ফটো দেয়, কাইলৈ আহি পেলাই সবে ফটো উঠি যায়, চাওক এয়া ফটো উঠি আছে, বঢ়িয়া বঢ়িয়া বঢ়িয়া। পিকনিক এ তলাতে খাব লাগিব, এইবিলাক খাই আছে ন, বালি চাপৰি এইফালে আছে। এইখিনি মেইন আৰু কি মজা লাগিছে, এইবিলাক ফটো উঠি আছে। আমি কিন্তু গাড়ী নৰখা গৈ থাকিম, আমি ফটো উঠিব লাগিছিলে নহয়। মহাবাহু ব্ৰহ্মপুত্ৰ, দে স্পীড দে, এইকেইটা ৰখি গ'ল। আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণ দলংখন সব বালিয়ে বালি ন, গোটেই বালি আছে দলংখন। চাওঁ ইমান ডাঙৰ পানী হয় তাৰমানে ন বাৰিষাত, ড্ৰোন ড্ৰিংক এণ্ড ড্ৰাইভ। ব্ৰইলাৰ গাড়ী ঢলা শদিয়া দলঙৰ ওপৰতে ব্ৰইলাৰ গাড়ী দেখা পায়, দেখিছ পিকনিক তলত খাই আছে, এই তলত একদম পুৰা ধুনীয়াকৈ পেনেল চেনেল তৰি লৈছে একেবাৰে। পিকনিক খাই আছে বুলি কৈছে, সেইকেইটা ঘৰকেইটা পিকনিক খাই আছে। দোকান আছে সেইফালৰ পৰা আহি লওঁচোন বল, নামাই দিলে আকৌ উঠিব নোৱাৰিম নহ'লে ফটো উঠিলেই, ফটো উঠি ল নহ'লে হা তাৰপৰা কেনেকৈ উঠি দিয়া আকৌ।
আজি লাইট জ্বলে না নজ্বলে বা নজ্বলে ন বা ইমান দূরলৈকে দলংখন বনাবলগীয়া হৈছে নাকি হা এইখিনি সব পানী হৈ যাব নহ'লে শদিয়া চাম চাম বুলি বোলে মুকলি হোৱা দিনাখনৰ পৰা আশা আছিলে অৱশেষত আজি চাবলৈ পালোঁ আৰু নাইকিয়া হৈ গ'ল অলপ আছোগে 1 কিলোমিটাৰমান হ'ব আৰু হেক কৰি দিলোঁ দলংখন এই বেকাখিনিৰ পৰা দি দিছোঁ আৰু মজা ইহঁতক সুধি ল'লে হ'ল ক'ত পিকনিক খাব পাৰিব হা শদিয়ালৈ 1 কিলোমিটাৰ আছেগৈ এইটো শদিয়ালৈ 1 কিলোমিটাৰ আছে দলংখনৰ পৰা শদিয়ালৈ 1 কিলোমিটাৰ